নমস্কার, মই দেৱক প্ৰতিম। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল খেতিয়কৰ পুত্ৰ হয়নে? এইটো প্ৰশ্ন। দ্বিতীয় প্ৰশ্ন, যদি সৰ্বানন্দ সোণোৱাল খেতিয়কৰ পুত্ৰ হয় তেন্তে তেখেত ভাল পুত্ৰ হয়নে? ভাল পুত্ৰৰ দায়িত্ব কি? পিতৃ মাতৃয়ে নিজৰ পুত্ৰক অসহ্য কষ্ট কৰি তুলি তালি ডাঙৰ কৰে, কাৰণ তেওঁলোকে আশা কৰে পুত্ৰ ডাঙৰ হৈ এদিন শিক্ষিত হ'ব, চাকৰি নাপালেও সংস্থাপিত হ'ব আৰু বৃদ্ধকালত পিতৃ মাতৃৰ সেৱা কৰিব। চাকৰি সৰু কথা। সৰ্বানন্দ সোণোৱাল এতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী হ'ল, তাৰ পিছতো সৰ্বানন্দ সোণোৱালে নিজৰ পিতৃৰ প্ৰতি দায়িত্ব পালন কৰিছেনে? দায়িত্ব পালন নকৰিলেও পিতৃৰ প্ৰতি অন্যায় কৰিছে নেকি? সৰ্বানন্দ সোণোৱালে প্ৰায়ে কয় তেখেত খেতিয়কৰ পুত্ৰ, তেখেতে খেতিয়কৰ কথা চিন্তা কৰে। তেনে এটা মনোভাৱেৰে মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা আজি আগবঢ়োৱা হৈছে এটা বিশেষ ঘোষণা। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ চৰকাৰে ৰাজ্যৰ 90% কৃষকক ছয়েল হেল্থ কাৰ্ড প্ৰদান কৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শক্তিশালী কৃষক সমৃদ্ধিশালী অসমৰ শ্লোগানো এই ঘোষণাত দোহাৰিছে। কিন্তু তাৰ পিছতো প্ৰশ্ন হয়, খেতিয়কৰ পুত্ৰ সৰ্বানন্দ সোণোৱালে খেতিয়ক পিতৃৰ প্ৰতি পুত্ৰৰ দায়িত্ব পালন কৰিছেনে? আমি আপোনালোকক এনে এটা তথ্য দেখুৱাব বিচাৰিছোঁ, যিটো তথ্য দেখিলে মই খেতিয়কৰ পুত্ৰ বুলি ক'বলৈ নিজৰে লাজ লাগিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৈ। মুখ্যমন্ত্ৰী হ'বলৈ সৰ্বানন্দ সোণোৱালক যিদৰে খেতিয়কৰ ভোট লাগে, খেতি ভাল হ'বলৈ খেতিয়কক সৰ্বানন্দ সোণোৱালৰ শ্লোগান নালাগে। খেতিয়কক নালাগে বছৰত 6,000 টকা অথবা মাহত 830 টকা। খেতিয়কক লাগে পানী যোগান। পানীৰ অভাৱতে এই অসমৰ খেতিয়কে বছৰটোৰ মাত্ৰ এবাৰ খেতি কৰিব পাৰে। সকলো সময়তে পথাৰত পানী থাকিলে খেতিয়কে বছৰটোত 3 বাৰ খেতি কৰিব পাৰে। তেতিয়া মোদী চৰকাৰে কোৱা দুগুণ আয় নহয়, অসমৰ কৃষকে আৰ্জিব পাৰিব 3 গুণ আয়। কিন্তু খেতিয়কৰ পুত্ৰ সৰ্বানন্দ সোণোৱালে খেতিয়ক পিতৃক পানী যোগান ধৰিব পাৰিছেনে? এয়া দেশৰ কৃষি প্ৰধান ৰাজ্যসমূহত পানী যোগানৰ পৰিসংখ্যা। 17খন ৰাজ্যৰ তালিকাত পানী যোগানত অসমৰ স্থান 17 নম্বৰত। পাঞ্জাবৰ 98% কৃষিভূমিত পানী যোগানৰ ব্যৱস্থা আছে। হাৰিয়ানাৰ 87% কৃষিভূমিত, উত্তৰ প্ৰদেশৰ 75% কৃষিভূমিত আৰু অন্ধ্ৰপ্ৰদেশৰ 63% কৃষিভূমিত পানী যোগানৰ ব্যৱস্থা আছে। কিন্তু আপোনাৰ মোৰ লাজ নালাগিলেও কৃষক পুত্ৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লাজ লাগিব লাগে যে অসমৰ মাত্ৰ 4.9% কৃষিভূমিতহে পানী যোগানৰ ব্যৱস্থা আছে আৰু সেয়াও হৈছে এই 17খন ৰাজ্যৰ তালিকাত শেষৰ স্থানত। এতিয়া আহোঁ মূল কথালৈ। অসমৰ এই কৃষিক্ষেত্ৰৰ এই দুৰৱস্থা কিয়? আমি এতিয়া দেখুৱাম সৰ্বানন্দ সোণোৱালে পিতৃৰ দায়িত্ব পালন কৰে নে নকৰে। দেখুৱাম খেতিয়ক পিতৃক অন্যায় কৰে নেকি সৰ্বানন্দ সোণোৱালে। খেতিয়কৰ উন্নতি হ'বলৈ চৰকাৰে কৃষিক্ষেত্ৰত অধিক টকা বিনিয়োগ কৰিব লাগিব। দেশৰ প্ৰতিখন ৰাজ্যই দিনক দিনে কৃষিক্ষেত্ৰত বিনিয়োগ বৃদ্ধি কৰি আহিছে। কিন্তু আপুনি নিজেও শুনি আচৰিত হ'ব যে সৰ্বানন্দ সোণোৱালে কৃষিক্ষেত্ৰত বিনিয়োগ কমাই হেৰিলে। কিয়? পিতৃৰ প্ৰতি অন্যায় কিয়? চাই লওক এই তথ্য। 2019-2020 বৰ্ষত চৰকাৰে ৰাজহ বিভাগৰ পৰা কৃষিক্ষেত্ৰত বিনিয়োগ কৰিছিল 64,485 কোটি টকা। কিন্তু 2020-21 বৰ্ষত কৃষিক্ষেত্ৰত বিনিয়োগৰ বাবে নিৰ্ধাৰণ কৰিলে মাত্ৰ 45,802 কোটি টকা। আচৰিত, এটা বছৰত কৃষিক্ষেত্ৰত বিনিয়োগ প্ৰায় 20,000 কোটি টকা হ্ৰাস কৰিলে সোণোৱাল চৰকাৰে। আমি আপোনালোকক সেই তথ্য দেখুৱাই আছোঁ। ক্ৰপ হাজবেণ্ডেৰীত বাজেট হ্ৰাস কৰা হ'ল 21,754 কোটি টকাৰ পৰা 10,501 কোটি টকালৈ। ছইল এণ্ড ৱাটাৰ কনজাৰ্ভেশ্যনত হ্ৰাস কৰা হ'ল 1,900 কোটি টকাৰ পৰা 1,490 কোটি টকালৈ। এনিমেল হাজবেণ্ডেৰীত হ্ৰাস কৰা হ'ল 6,112 কোটিৰ পৰা 4,200 কোটি টকালৈ। ডেইৰী ডেভেলপমেণ্টৰ বাবে হ্ৰাস কৰা হ'ল 436 কোটি টকাৰ পৰা 425 কোটি টকালৈ। তেনেদৰে ফিছাৰীৰ বাবে বাজেট হ্ৰাস কৰা হ'ল 1,092 কোটিৰ পৰা 933 কোটিলৈ। আনহাতে মূলধনী শিতানতো কৃষি বিভাগৰ পৰা পূৰ্বৰ বছৰতকৈ বিনিয়োগ হ্ৰাস কৰা হ'ল 5,189 কোটিৰ পৰা 4,913 কোটিলৈ। খেতিয়কৰ পুত্ৰ হৈও সৰ্বানন্দ সোণোৱালে কিয় কৰ্তন কৰিলে খেতিৰ বাবে বিনিয়োগ? বিনিয়োগ কমাই সৰ্বানন্দ সোণোৱালে এইসমূহ টকা ক'ত খৰচ কৰিছে? স্কুটি বিলাইছে, গহনা বিলাইছে, নগদ ধন বিলাইছে আৰু খেতিয়ক পিতৃৰ বাবে বিলাইছে অন্যায় আৰু বঞ্চনা। খেতিত যদি পানী যোগান ধৰা নহয়, কৃষিক্ষেত্ৰত যদি বিনিয়োগ কৰা নহয়, অসমৰ খেতিয়কৰ উন্নতি হ'বনে? খেতিয়কৰ উন্নতি চিন্তা নকৰি খেতিয়কক অন্যায় কৰা সৰ্বানন্দ সোণোৱালৰ ওপৰত সেইবাবেই প্ৰশ্ন উত্থাপন হৈছে। সৰ্বানন্দ সোণোৱাল খেতিয়কৰ পুত্ৰ হয়নে অথবা সৰ্বানন্দ সোণোৱাল পিতৃৰ যোগ্য পুত্ৰ হয়নে নহয়? চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট। যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।